Okay guys, good morning and welcome back to my YouTube channel again. বহুত দিনৰ পৰা ভাবি আছিলো এইটো waterfallটো যাম বুলি কিন্তু যোৱা হোৱা নাছিলে। আজি গৈ আছো ফাইনালি চালাং waterfall। এটো আৰু এটা নাম আছে এইটো waterfallটো কিবা চাকমাদাৰে নে কি মই নামটো একচুয়ালি ইমান ভালকে নাজানো। চালাঙত আছে মানে তাতে গৈ আছো এতিয়া গৈ আহো। এতিয়া মই হিমানৰ বাইকখন চলাই আছো হিমান আৰু মই দুইটাই গৈ আছো এতিয়া আৰু আগত আছে দেৱজিত আৰু হীৰামণি তো মোৰ বাইকখন লৈ নাহিলো ইয়াৰ লগতে আহি গলো বেকাৰ আৰু এখন বাইক লৈ আহাতকে তো আজি মানে পিলিয়ন গৈ আছো ইহঁতক লগ পাই ললো তো ओके गाइस फिल अप तो करा ललो এতিয়া বিন্দাস কই থাকিব লাগে আমি যত যাই আছো ওয়াটারফল তো ইয়াৰ পৰা ইমানো বেছি দূৰ নহয় 75 এনেকা হ'ব নেকি মেবি 75 মানে হ'ব লাগে কি কবা বৰষুণৰ কথা टिप टॉप ओके गाइस অলপ আগতে বহুত বৰষুণ দি আছিল তো তাৰ কাৰণে ক্যামেৰাটো খুলি কিনে বেগত ভৰাই থৈ দিছিলো ओके गाइस তো এতিয়া আমি যাব লাগিব লেফট সাইডে তাৰ পৰা আৰু বেছি দূৰ নহব চাগে 15 কিলোমিটাৰ 20 কিলোমিটাৰ কিবা এনেকা হ'ব তো আগত গৈ কিনে কাৰোবাক খুদি ল'ব লাগিব 24 আছে তো ইয়াৰ পৰা আৰু 24 কিলোমিটাৰ আছে চালাং ओके गाइस फाइनली पालो तो এতিয়া যাব লাগিব ইপানে ভিতৰত এতিয়া অকমান আগত যাব লাগিব ইপানে ৰাস্তাটো বেয়া হ'ব চাগে এইখিনি কলকে লং নেকি তো আজি বহুত মানুহ হ'ব চাগে কাৰণ আজি সানডে হয় ৰাস্তাটো অলপমান বেয়া আছে याते पार्किंग लोबो लागिबो सके अच्छा अच्छा बाइक का कितना है 20 20 जो रखे होइसे तो याते पार्किंग फीस तो दी जाबो लागे এখন বাইকত 20 টকা কে বহুত মানুহ হ'ব জাগে আজি বাইকখন যিমান দূৰ লাগে পাৰ লৈ যাও নহলে খসকাৰি থাকিবলৈ মন নাই মানে ও সালিয়া ওয়াটার ক্রসিং मजा रास्ता पूरा चॉकलेट बनी आछे माने
অলপমান অফ ৰোডিং আছে, ইমান নহয় আৰু এনে অলপ। ইফালে ন তো বাইককেইখন ইয়াতে পাৰ্কিং কৰি দিওঁ, ইপানে লৈ নাযাওঁ আৰু। অ'কে গাইজ, তো বাইককেইখন তাতে পাৰ্কিং কৰি কিনে আহিলোঁ। তো অলপমান মানে খোজকাঢ়ি কিনে যাব লাগে, 2-3 কিলোমিটাৰমান হ'ব চাগে মেবি। বাকী এতিয়া খোজকাঢ়ি গৈ আছোঁ। অলপমান খোজ কাঢ়িব লাগে। বাইক পাৰ্কিঙৰ 20 টকা আৰু মানুহৰ 10 টকা, টোটেল এজন মানুহৰ 30 টকাকৈ দিব লাগে আৰু যদি বাইকত অহা হয়। আৰু কাৰত আহিলে কিমান লয় সেইটো নাজানো। অ'কে গাইজ, বহুত টাইম থাকিলোঁ ইয়াতে, তো এতিয়া ওলাই দিওঁ আৰু মানে আজি কি হ'ল, ছানডে আছিলে না, তো বহুত মানুহ ভিৰ আছিলে মানে। দেব অ'কে গাইজ, এতিয়া অলপ কৰ্ণাৰিঙৰ মজা লোৱা হ'ব। অ'কে গাইজ, দেৱহঁতক ইয়াতে ৰখোঁ। তো আমি মানে অকণমান কৰ্ণাৰিঙৰ মজা লৈ আহিলোঁ। ইহঁতে একদম লাহে লাহে আহি আছে, বহুত পিছত থাকি আহিলে ইহঁতে। তো ইয়াতে অকণমান টাইম ৰখি দিওঁ তাহাঁতক, দেন তাহাঁতে আহিলে যাম আৰু। তো এইটো ভিউ পইণ্ট হয় একচুৱেলি, তো মই এবাৰ দেখাই দিছোঁ গৈ কিনে। ইয়াতে বহুত টাইম ৰখিলোঁ, আধা ঘণ্টামান ৰখিলোঁ চাগে ইয়াতে।
আমি ইয়াতে ৰখো ইয়াও হেল্ল' মই পংকজ ব্লগৰ বহুত ডাঙৰ ফেন হয় হেল্ল' কি খবৰ আপোনালোকৰ পংকজ ব্লগ দাদাক মই বহুত ভাল পাওঁ বুজিছেনে নাই ৰেকৰ্ডতে বুজিছে কোনে